So friends, aji banam olkosur torkari aru olkosur torkari lokot banam moi mas. Mas olkosu otenga phol kaskol Vador mahot ekhon juti loga torkari. So kena koi banam dekhai asu. Ratipa timeote mas loi ahise. To mas khini etia basilom tar pisot apnalok dekhai asu moi kena kena koi banam. Ei keta mas keta basilom. মাছখিনি বাছি লৈছো ভালকৈ থৈ লৈছো এতিয়া মাছখিনিত নিমখ হালধি সানি লম নিমখ মাছৰ কামখিনি হৈ গল মাছখিনি এনেকৈ থৈ দিলো এতিয়া তৰকাৰীখিনি কাটি লম সো ফ্ৰেণ্ড ফাৰ্ষ্ট টাইম ওটেঙাটো কাটি লম এনেকৈ ঔটেঙাটো কাটি লৈছো মই আৰু এটো ঔৰ মাথা মানে মূল বুলি কয় এটো ফেলাই দিম এটো নাখাব আৰু এখিনি এতিয়া ভালকৈ থৈ বইল কৰি লম তো গটেই ঔটো কাটি লম ফুলকচুটো কাটি লম কালকৰি থৈ লম তাৰ পিছত কচুখিনি অলপমান বইল কৰি লম তাৰ পিছত ঔটেঙাখিনি বইল কৰি লম মিঠা তেলখিনি গৰম হৈছে এতিয়া মাছখিনি ভাজি লম ঔটেঙাখিনি এনেকৈ খচি লৈছোঁ আৰু এইখিনি সিতা পেলাই দিম চ দেখিছে এনেকৈ ঔটেঙাখিনি খচি ৰসটো বাহিৰ কৰি লৈছোঁ চ কমপ্লিট ৰেডি এতিয়া তৰকাৰীটো বনাম পাঁচফোৰণ শুকান জলকীয়া আৰু এটা কলপাত দিছোঁ ফুল আৰু কাচকল এটা কাটি লৈছিলোঁ যে এইখিনি এতিয়া ভাজি লম এইখিনি ওল কচু বইল কৰি লৈছিলোঁ এইখিনি একেলগে ভাজি লম কেঁচা জলকীয়া দুটামান নহৰু বটি লৈছোঁ নিমখ স্বাদ অনুচাৰে দিব হালধি গোটেইখিনি ভাল কৰি ভাজি লম অলপমান সময় এখন ঢাকন কভাৰ কৰি দিম প্ৰায় পাঁচ মিনিটমান সময় আৰু গেছটো একদম কম কৰি দিছোঁ মই শুকান জলকীয়াৰ গুড়া অলপমান দি দিছোঁ গোটেইখিনি ভাল কৰি ভাজি লৈছোঁ এতিয়া ইয়াত মই ঔটেঙাৰ যিখিনি ৰস বনাই ৰাখিছোঁ সেই ঔটেঙাখিনি ইয়াত দি দিম ঔটেঙাৰ ৰস যিটো বনাইছিলোঁ গোটেইখিনি ইয়াত ঢালি দিছোঁ ঢাকনখন অলপ সময় কভাৰ কৰি দিছোঁ চ' ফ্ৰেণ্ডছ তৰকাৰীখন হৈ গৈছে প্ৰায় এতিয়া ইয়াত মই মাছ দি দিম আপোনালোকে দেখিছে মই একো মছলা দিয়া নাই অলপমান লাষ্ট টাইমত মই জিৰাৰ গুড়া দি দিছোঁ প্ৰায় তৰকাৰীখন ৰেডি হৈ গ'ল ওলকচু আৰু লগত ঔটেঙা ভোল কাচকল চ' এনেকৈ এবাৰ আপোনালোকেও বনাই খাই চাব কেনেকুৱা লাগে একদম আনকমন আৰু খুবেই টেষ্টি হয়
একদম খৰুৱা জুতিত বনাইছো আজি তৰকাৰীখন সো এনে কৈ এখাজ ভাদৰ মাহত খুবে প্ৰিয় তৰকাৰী মানে অলকসু তৰকাৰী দি খোৱা হয় সো আপোনালোকক ভিডিওটো শেয়াৰ কৰিলে কেনেকুৱা লাগিছে কমেন্টত নিশ্চয় জনাব আৰু আপুনি যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব লগতে বেল বটনটো দবাই দিব আৰু লাইকটো আছেই সো অলপ সময় আৰু ৰাখিছো তাৰ পিছত তৰকাৰীখন নমাই দিম মই সো ফ্ৰেন্ডছ তৰকাৰীখন কেনেকুৱা হৈছে অলপ মান আমাৰ হৰুক খাই চাব দিম অলগছ তৰকাৰী খাইছাছন কেনে হৈছে কেনে হৈছে হৰু টেষ্টি ভাল লাগছে না ধৰাটো নাই বঢ়িয়া হৈছে সো ফ্ৰেন্ডছ আমাৰ হৰুক কৈছে তৰকাৰীখন বহুতেই ধুনীয়া হৈছে মানে বঢ়িয়া হৈছে অলপমান ধনিয়াৰ পাত দি দিছো সো কেনেকুৱা লাগিছে জনাব নিশ্চয় ৰেডি ওলকচুৰ তৰকাৰী এনেকৈ এবাৰ বনাই খাই চাব ঘৰত একদম ঘৰুৱা পদ্ধতিত বনাইছো একো মচলা দিয়া নাই আৰু খুবেই ধুনীয়া হৈছে কালাৰটো আৰু খায়ো বহুত সোৱাদ লগা হৈছে সো আজিলৈ ইমানখিনি